মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত সপ্তম শ্ৰেণীৰ গণিত পাঠ্যক্ৰমৰ অনুশীলনী ওৱান পইণ্ট টু টো আলোচনা কৰিম কুৱেশ্যনখিনি আলোচনা কৰাৰ আগতে খণ্ড সংখ্যা বা ইণ্টিজাৰ নাম্বাৰবিলাকৰ কিদৰে পূৰণফল নিৰ্ণয় কৰা হয় সেই সম্পৰ্কে বিভিন্ন বিধি বা ৰুলচবিলাক দিয়া আছে সেই ৰুলচখিনি আমি প্ৰথমতে চাই ল'ম আৰু সেইখিনি থিয়ৰীখিনি চাই লোৱাৰ পিছত এটা এটাকৈ কুৱেশ্যনবিলাক আলোচনা কৰিম ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বটনটো দবাই ৰাখিবলৈ নাপাহৰিব আৰু প্ৰথম অনুশীলনী অৰ্থাৎ ওৱান পইণ্ট ওৱানটো যদি চোৱা নাই ভিডিঅ' লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে তাত গৈ পেলাই অনুশীলনী ওৱানটো চাই ল'ব পাৰিব ওৱান পইণ্ট ওৱান অখণ্ড সংখ্যা বা ইণ্টিজাৰ নাম্বাৰবিলাকৰ পূৰণ ফল কৰোঁতে যদি এটা ধনাত্মক সংখ্যা থাকে আৰু এটা ঋণাত্মক অখণ্ড সংখ্যা থাকে তেনেহ'লে পূৰণ ফলটো সদায় ঋণাত্মক হয় ধনাত্মক সংখ্যা আৰু ঋণাত্মক সংখ্যা পূৰণ কৰিলে সদায় এটা ঋণাত্মক সংখ্যা পোৱা যায় উত্তৰটো সদায় ঋণাত্মক হ'ব ইয়াতে সংখ্যাৰেখাত তেনেকুৱা ধৰণৰ একজাম্পল এটা কৰি দেখুৱাইছে টু ইণ্টু মাইনাছ থ্ৰী তেতিয়াহ'লে কি হ'ব পূৰণ কৰাৰ পিছত মাইনাছ ছিক্স হ'ব এইটো এটা একজাম্পল দেখুৱাইছে ইয়াতে নেক্সট যদি সংখ্যা দুটা ঋণাত্মক হয় দুটা ঋণাত্মক অখণ্ড সংখ্যা হয় তেনেহ'লে পূৰণ কৰাৰ ফলত সদায় যিটো উত্তৰ হ'ব উত্তৰটো ধনাত্মক ওলাব যেনেকৈ ইয়াতে একজাম্পলটো চোৱা মাইনাছ ফ'ৰ ইন্টু মাইনাছ ওৱান প্লাছ ফ'ৰ হৈছে মাইনাছ ফ'ৰ ইন্টু মাইনাছ টু এইট হৈছে তেনেকুৱা যদি দুটা ঋণাত্মক অখণ্ড সংখ্যা পূৰণ কৰা হয় সদায় উত্তৰটো ধনাত্মক অখণ্ড সংখ্যা ওলায় আৰু এই দুয়োটা কথাৰ পৰা ইয়াতে মনত ৰাখিবা ইয়াতে যদি ইয়াৰ লগত দিয়া হৈছে যদি চিন দুটা অৰ্থাৎ দুটা সংখ্যাৰ যদি চিন দুটা একেই চিহ্নযুক্ত হয় অৰ্থাৎ যদি দুয়োটা প্লাছ চিন থাকে অৰ্থাৎ দুয়োটা পজিটিভ নাম্বাৰ হয় বা দুয়োটা নিগেটিভ নাম্বাৰ হয় তেতিয়াহ'লে সদায় উত্তৰটো বা অখণ্ড সংখ্যাটো পূৰণ কৰাৰ ফলত পূৰণ ফলটো পজিটিভ হ'ব আৰু যদি চিন দুটা বিপৰীত চিহ্নযুক্ত হয় অৰ্থাৎ এটা যদি মাইনাছ থাকে এটাত যদি প্লাছ থাকে তেতিয়াহ'লে মাইনাছ হ'ব উত্তৰটোত বা এটাত যদি প্লাছ থাকে এটাত মাইনাছ থাকে তেতিয়াও উত্তৰটোত মাইনাছ হ'ব অৰ্থাৎ প্ৰথম সংখ্যাটোত যদি যোগ চিন থাকে ছেকেণ্ডটোত যদি বিয়ুগ চিন থাকে তেতিয়াহ'লেও মাইনাছ হ'ব আৰু যদি প্ৰথমটোত যোগ থাকে অৰ্থাৎ ওলোটাটো হয় তেতিয়াহ'লেও মাইনাছ হ'ব আৰু যদি দুয়োটা সংখ্যা প্লাছ হয় ধনাত্মক হয় তেতিয়াহ'লে ধনাত্মক হ'ব বা দুয়োটাই যদি মাইনাছ হয় তেতিয়াও ধনাত্মক হ'ব ইয়াতে এখন তালিকা দিয়া হৈছে এইখন ফিল আপ কৰিবা তো ইয়াতে কিদৰে হ'ব মাইনাছ নাইন আৰু এইফালে প্লাছ টু আছে মাইনাছ নাইন ইন্টু টু কৰিলে এইটো হ'ব মাইনাছ এইট্টিন হ'ব এই ক্ষেত্ৰত মাইনাছ এইট্টিন হ'ব তেনেকুৱাকৈ কৰিব লাগিব নেক্সট পেজটো লৈ আহিছোঁ ইয়াতে কিছুমান পূৰণৰ ধৰ্ম দিয়া হৈছে পূৰণ সাপেক্ষে আৱদ্ধ বিধি এইটো আৱদ্ধ বিধিত কি হয় যেতিয়া দুটা সংখ্যা পূৰণ কৰা হয় তেতিয়াহ'লে যিটো সংখ্যা হ'ব অৰ্থাৎ উত্তৰটো এটা অখণ্ড সংখ্যাই হ'ব দুটা অখণ্ড সংখ্যাৰ পূৰণফালে এটা অখণ্ড সংখ্যা এইটোক পূৰণৰ আবদ্ধ বিধি বুলি কোৱা হয় অৰ্থাৎ এ ইনটু বি যিকোনো যেতিয়া অখণ্ড সংখ্যা হ'লে সিহঁতৰ পূৰণ ফলটো অৰ্থাৎ এ বি সংখ্যাটো এটা কি হ'ব অখণ্ড সংখ্যা হ'ব নেক্সট হৈছে ক্ৰম বিনিময় বিধি ক্ৰম বিনিময় বিধি ইয়াতে চোৱা যদি এটা সংখ্যা ফ'ৰ ইন্টু আন এটা সংখ্যা ছিক্সটিন পূৰণ কৰা হয় তেতিয়াহ'লে ছিক্সটি ফ'ৰ হ'ব বা ছিক্সটি ফ'ৰ ইন্টু ফ'ৰ কৰিলেও ছিক্সটি ফ'ৰ হ'ব অৰ্থাৎ ক্ৰমটো যদি আমি সলনি কৰোঁ অৰ্থাৎ ফাৰ্ষ্টৰ সংখ্যাটো যদি ছেকেণ্ডত লিখোঁ বা ছেকেণ্ডটো যদি ফাৰ্ষ্টত লিখোঁ তেতিয়া পূৰণ কৰিলে এনচাৰটো একেই হয় এইটো ক্ৰম বিনিময় বিধি বুলি কোৱা হয় আৰু শূন্যৰে যিকোনো সংখ্যা এটাক পূৰণ কৰিলে সদায় পূৰণ ফলটো শূন্যই হ'ব যিমান ডাঙৰ সংখ্যা নহওক এই এটা সংখ্যা ইয়াৰ লগত যদি আমি জিৰ' এটা পূৰণ কৰোঁ সদায় জিৰোৱে হ'ব নেক্সট পেজটো লৈ আহিছোঁ জানি থোৱা অখণ্ড সংখ্যাৰ জিৰ' হৈছে যোগাত্মক একক আৰু এক হৈছে গুণাত্মক একক যেতিয়া কোনো অখণ্ড সংখ্যাক মাইনাছ ওৱানেৰে পূৰণ কৰা হয় তেতিয়া অখণ্ড সংখ্যাটো যোগাত্মক বিপদ সংখ্যাটো পোৱা যায় অৰ্থাৎ এই লগত যদি আমি মাইনাছ ওৱান এটা পূৰণ কৰোঁ তেতিয়াহ'লে বা মাইনাছ ওৱানৰ লগত যদি এ এটা পূৰণ কৰোঁ তেতিয়াহ'লে মাইনাছ এ পোৱা যায় প্লাছ ওৱান হৈছে গুণাত্মক একক আৰু শূন্যটো হৈছে এটা যোগাত্মক একক নেক্সট বিধিটো হৈছে অখণ্ড সংখ্যাৰ সহযোগ বিধি নেক্সট আৰু এটা আছে এইটো হৈছে বিতৰণ বিধি নেক্সট পেজটো লৈ আহিছোঁ সহজে পূৰণ ফল নিৰ্ণয় কৰাৰ কিছুমান কৌশল ইয়াতে দিয়া আছে ইয়াতে চোৱাত তিনিটা সংখ্যা দিয়া আছে প্ৰথমটো টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ ইন্টু টুৱেণ্টি নাইন ইন্টু মাইনাছ ফ'ৰ কিমান হ'ব এতিয়া আমি টুৱেণ্টি ফাইভ আৰু টুৱেণ্টি নাইনটো পূৰণ কৰিলে ডাঙৰ সংখ্যা এটা হ'ব কিন্তু যদি আমি মাইনাছ ফ'ৰটোক আগফালে লৈ যাওঁ অৰ্থাৎ টুৱেণ্টি ফাইভ আৰু মাইনাছ ফ'ৰটো যদি আমি প্ৰথমতে পূৰণ কৰি লওঁ তেতিয়াহ'লে এইটো সহজ হ'ব পূৰণ ফলটো উলিয়াবৰ কাৰণে আৰু এইটোকে কোৱা হয় ক্ৰম বিনিময় বিধি ক্ৰম বিনিময় বিধি অৰ্থাৎ এইটো থাৰ্ড নম্বৰত আছিলে ইয়াক আমি ছেকেণ্ড নম্বৰলৈ লৈ আহিলোঁ তেতিয়া টুৱেণ্টি ফাইভ ইন্টু ফ'ৰ কৰিলে হাণ্ড্ৰেড হ'ব আৰু হাণ্ড্ৰেডৰ লগত যিকোনো সংখ্যা এটা পূৰণ কৰিলে আমাৰ এইটো উত্তৰটো উলিয়াবৰ কাৰণে ইজি হয় সেনেকুৱাকৈ আমি সহজতে পূৰণ ফলবিলাক নিৰ্ণয় কৰিব পাৰোঁ এতিয়া আমি অনুশীলনীটো লৈ আহিছোঁ প্ৰথম নাম্বাৰ ওৱানত দিয়া আছে পূৰণ ফল নিৰ্ণয় কৰা ওৱানৰ ওৱানটো দিয়া আছে ফাইভ ইন্টু মাইনাছ টু ফাইভ ইন্টু মাইনাছ টু আমি জানো যে যেতিয়া এটা যোগাত্মক অখণ্ড সংখ্যাৰ লগত এটা ঋণাত্মক অখণ্ড সংখ্যা পূৰণ কৰা হয় তেতিয়াহ'লে ঋণাত্মক হ'ব চিন টু অৰ্থাৎ ফাইভ ইন্টু টু মাইনাছ টেন হ'ব এইটো নেক্সট এইটোতো চোৱা তেনেকুৱা মাইনাছ থ্ৰী আছে এটা হৈছে ঋণাত্মক অখণ্ড সংখ্যা সাধাৰণতে হৈছে ধনাত্মক থ্ৰী ইণ্টু ছেভেন টুৱেণ্টি ওৱান মাইনাছ টুৱেণ্টি ওৱান হ'ব এইটোৰ উত্তৰটো নেক্সট এইটোত দুয়োটা একেই চিন আছে অৰ্থাৎ দুয়োটাতে মাইনাছ আছে মাইনাছ ফ'ৰ মাইনাছ থ্ৰী গতিকে মাইনাছ ফ'ৰ ইণ্টু থ্ৰী প্লাছ টুৱেলভ নেক্সট ফ'ৰ নম্বৰটো লৈ আহিছোঁ মাইনাছ ওৱান টুৱেণ্টি নাইন ইন্টু মাইনাছ ওৱান মাইনাছ ওৱান দুয়োটাতে মাইনাছ মাইনাছ আছে গতিকে একে চিন থাকিলে সদায় প্লাছ হৈ যাব ওৱান টুৱেণ্টি নাইন ইন্টু ওৱান কৰিলে হ'ব ওৱান টুৱেণ্টি নাইন নেক্সট ফাইভ নাম্বাৰটো লৈ আহিছোঁ ইয়াতে চোৱা মাইনাছ টুৱেল্ভ আছে নেক্সট জিৰ' আছে আৰু এটা মাইনাছ ছেভেণ্টিন আছে ত' ইয়াতে জিৰো যিহেতু আছে পূৰণ হৈ কিনে জিৰ' থাকিলে সদায় যিমানেই সংখ্যা নাথাকক জিৰ'ৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে জিৰ' হ'ব গতিকে এইটো আমি জিৰ' লিখিব পাৰিম নেক্সট ছিক্স নম্বৰটো লৈ আহিছোঁ মাইনাছ টুৱেণ্টি টু ইনটো মাইনাছ এলেভেন ইণ্টু টেন টু ইয়াতে মাইনাছ টুৱেণ্টি টু আৰু এলেভেনটো আমি প্ৰথমতে পূৰণ কৰিলোঁ এলেভেনেৰে এইটো দুটা পজি দুটা মাইনাছ আছে গতিকে প্লাছ হৈ যাব এইটো এলেভেন ইন্টু টু টুৱেণ্টি টু টুৱেণ্টি টু টু হ'ব টু কেৰি নেক্সট এলেভেন ইণ্টু টু টুৱেণ্টি টু প্লাছ টু টুৱেণ্টি ফ'ৰ টু ফ'ৰ টু আৰু তাৰ লগত দহ পূৰণ কৰিলে এটা জিৰ' আহিব অৰ্থাৎ টু ফ'ৰ টু জিৰ' হ'ব এইটোৰ এন্সাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ছেভেন নাম্বাৰ থাৰ্টিন ইন্টু মাইনাছ ফাইভ ইন টু মাইনাছ থ্ৰী ইয়াতে আমি প্ৰথমতে থাৰ্টিন টু থাৰ্টিনে ৰাখিম আৰু সৰু দুটা পূৰণ কৰি লওঁ এই দুয়োটাত মাইনাছ আছে গতিকে প্লাছ হৈ যাব ফাইভ ইণ্টু থ্ৰী ফিফটিন এতিয়া ফিফটিন আৰু থাৰ্টিন পূৰণ কৰিলে কিমান হ'ব ওৱান নাইণ্টি ফাইভ এইটোৰ এন্সাৰ হৈ যাব ওৱান নাইণ্টি ফাইভ নেক্সট এইট নাম্বাৰটো লৈ আহিছোঁ ইয়াতে মাইনাছ টুৱেণ্টি চেভেন মাইনাছ থাৰ্টি ওৱান আৰু মাইনাছ টু আছে ত' এইকেইটা আমি প্ৰথমতে মাইনাছ টুৱেণ্টি চেভেন টু টুৱেণ্টি ছেভেন ৰাখিলোঁ নেক্সট এই দুয়োটাত মাইনাছ মাইনাছ আছে গতিকে পূৰণ কৰিলে প্লাছ হৈ যাব থাৰ্টি ওৱান ইনটু টু কৰিলে হ'ব ছিক্সটি টু ত' ছিক্সটি টু আৰু টুৱেণ্টি চেভেন এই দুইটা পূৰণ কৰিলে হ'ব ওৱান ছিক্স ছেভেন ফ'ৰ মই ছাইডত এইটো পূৰণ কৰি চাই ল'বা নেক্সট নাইন নাম্বাৰটো লৈ আহিছোঁ ইয়াতে দিয়া আছে মাইনাছ থ্ৰী মাইনাছ ওৱান আৰু মাইনাছ টু আৰু ফাইভ এই গোটেইকেইটা সংখ্যা পূৰণ কৰিব দিছে ত' মাইনাছ ইয়াতে ট'টেল আছে তিনিটা গতিকে মাইনাছ চিনটো আহিব বা প্ৰথম দুটা যদি পূৰণ কৰোঁ আমি থ্ৰী ইণ্টু ওৱান থ্ৰী হ'ব নেক্সট ইন্টু মাইনাছ টু আৰু ফাইভটো যদি ইন্টু কৰোঁ তেতিয়াহ'লে মাইনাছ টেন হ'ব ত' টেন ইন্টু থ্ৰী মাইনাছ থাৰ্টি হ'ব এইটোৰ এন্সাৰ নাইন নাম্বাৰটো মাইনাছ থাৰ্টি এন্সাৰ হ'ব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ টুটো সত্য সত্য বিচাৰ কৰিব দিছে প্ৰথমটো দিয়া আছে টুৱেণ্টি ছেভেন ইন্টু মাইনাছ ফাইভ প্লাছ টেন ইয়াৰ লগত এইফালে সমান চিনৰ এইফালে আছে টুৱেণ্টি ছেভেন ইন্টু মাইনাছ ফাইভ প্লাছ টুৱেণ্টি চেভেন ইণ্টু টেন সত্ৰ সত্ৰ অৰ্থাৎ সমান হয়নে চাব লাগিব প্ৰথমতে টুৱেণ্টি চেভেনটো লিখি লৈছোঁ ইণ্টো টেনৰ পৰা ফাইভ গ'লে দহৰ পৰা পাঁচ গ'লে পাঁচ থাকিব আৰু এইফালে টুৱেণ্টি ছেভেন ইণ্টু ফাইভ মাইনাছ ফাইভ এইটো পূৰণ কৰিব লাগিব আমি তো এই দুয়োটা পূৰণ কৰি ল'ব মাইনাছ ওৱান থাৰ্টি ফাইভ আৰু এইফালে এই দুটা পূৰণ কৰিলে হ'ব টুৱেণ্টি চেভেন ইণ্টু টেন এটা জিৰ' আহি যাব টু চেভেণ্টি এতিয়া টুৱেণ্টি চেভেন ইন্টু ফাইভ টুৱেণ্টি চেভেন আৰু ফাইভ পূৰণ কৰিলে আমি পাম ওৱান থাৰ্টি ফাইভ আৰু এইফালে হ'ব মাইনাছ ওৱান থাৰ্টি ফাইভ আৰু টু চেভেণ্টিৰ পৰা ওৱান থাৰ্টি ফাইভ বিয়োগ কৰিলে ওৱান থাৰ্টি ফাইভ থাকিব এতিয়া ত' দুয়োফালে ওৱান থাৰ্টি ফাইভ ওৱান থাৰ্টি ফাইভ হৈছে সমান হৈছে গতিকে এইটো হ'ব সত্ৰ সত্ৰ হ'ব এইটো ছেকেণ্ড কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট টু নাম্বাৰটো দিয়া আছে মাইনাছ টুৱেণ্টি ফাইভ ইন টু ব্ৰেকেটৰ ভিতৰত মাইনাছ ছিক্সটিন প্লাছ মাইনাছ টুৱেণ্টি ফ'ৰ ত' আমি ব্ৰেকেটৰ ভিতৰখিনি প্ৰথমতে কৰি ল'ব লাগিব মাইনাছ টুৱেণ্টি ফাইভটো লিখি ললোঁ তেনেকুৱাকৈ ইন্ধু এই দুয়োটা আমি যদি প্লাছ কৰোঁ যিহেতু দুয়োটাতে মাইনাছ আছে প্লাছ হৈ যাব টুৱেণ্টি ফ'ৰ আৰু ছিক্সটিন প্লাছ কৰিলে ছিক্স প্লাছ ফ'ৰ টেন জিৰ' হ'ব কেৰি ওৱান হ'ব ওৱান প্লাছ টু থ্ৰী থ্ৰী প্লাছ ওৱান ফ'ৰ অৰ্থাৎ ফৰ্টি হ'ব মাইনাছ ফ'ৰ্টি মাইনাছ ফ'ৰ্টি আৰু মাইনাছ টুৱেণ্টি ফাইভ এই দুটা পূৰণ কৰিব লাগিব আৰু এইফালে চাই লওঁ এইফালে টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফাইভ টু মাইনাছ টুৱেণ্টি ফাইভ ৰাখি দিলোঁ আৰু এই দুটা পূৰণ কৰিলে দুয়োটাতে মাইনাছ মাইনাছ আছে গতিকে প্লাছ হৈ যাব ছিক্সটিন ইন্টু টুৱেণ্টি ফ'ৰ কৰিলে হ'ব থ্ৰী এইটি ফ'ৰ এতিয়া টুৱেণ্টি ফাইভ ইণ্টু ফ'ৰ ফ'ৰটি ফ'ৰ্টি জিৰ' টু জিৰ' আহিব টুৱেণ্টি ফাইভ ইণ্টু ফ'ৰ কৰিলে হ'ব হাণ্ড্ৰেড আৰু মাইনাছ মাইনাছ প্লাছ হৈ যাব গতিকে ওৱান থাউজেণ্ড থাকিব এইফালে আৰু এইফালে টুৱেণ্টি ফাইভেৰে যদি আমি এইটো পূৰণ কৰোঁ টুৱেণ্টি ফাইভ ইনটো থ্ৰী এইট্টি ফ'ৰ ত' এইটো পূৰণ কৰিলে হ'ব নাইন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড হ'ব এইটো সমান নহয় গতিকে এইটো হ'ব এন্সাৰটো অসত্য অসত্য হ'ব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ থ্ৰী নম্বৰ কুৱেশ্যনটো দি আছে এ মাইনাছ মাইনাছ বি ইজিকেল টু এ প্লাছ বি য'ত এ ইজিকেল টু মাইনাছ ছেভেণ্টি ফাইভ আৰু বি ইজিকেল টু মাইনাছ টুৱেণ্টি ত' এ ভেলু আৰু বিৰ ভেলুটো আমি ইয়াতে বহুৱাই চাব লাগিব সমান হয়নে নহয় ত' এই ঠাইত লিখিম আমি মাইনাছ ছেভেণ্টি ফাইভ নেক্সট মাইনাছ মাইনাছ বি ঠাইত আকৌ লিখিব লাগিব মাইনাছ টুৱেণ্টি ত' দুটা মাইনাছ থাকিব ইয়াতে ভিতৰত ইজ ইকুৱেল টু এ প্লাছ বি এ মানে আছিলে ছেভেণ্টি মাইনাছ ছেভেণ্টি ফাইভ আৰু বি মানে হৈছে মাইনাছ টুৱেণ্টি হৈ গ'ল এতিয়া এইটো মাইনাছ ছেভেণ্টি ফাইভ নেক্স মাইনাছ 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 প্লাছ গতিকে টুৱেণ্টি হ'ব আৰু ইয়াতে হ'ব মাইনাছ ছেভেণ্টি ফাইভ মাইনাছ টুৱেণ্টি হৈ গ'ল এইটো এতিয়া মাইনাছ ছেভেণ্টি ফাইভ আৰু মাইনাছ টুৱেণ্টি হ'লে দুইটা যোগ হৈ যাব মাইনাছ নাইণ্টি ফাইভ হ'ব দুইটা যোগ কৰিলে আৰু এইফালে হ'ব ছেভেণ্টি ফাইভ আৰু মাইনাছ টুৱেণ্টি দুইটাতে মাইনাছ আছে গতিকে এইটো যোগ হৈ যাব আগফালে মাইনাছ তিনি এটা আহিব আৰু নাইণ্টি ফাইভ হ'ব অৰ্থাৎ মাইনাছ নাইণ্টি ফাইভ মাইনাছ নাইণ্টি ফাইভ হৈছে দুইফালে এইটো হ'ব সত্তৰ সত্তৰ কুৱেশ্যন নাম্বাৰ থ্ৰীৰ ওৱানটো লৈ আহিছোঁ যিকোনো দুটা অখণ্ড সংখ্যাৰ পুৰাণ ফল দিয়া আছে থাৰ্টি মাইনাছ থাৰ্টি থ্ৰী ইয়াৰে এটা এলেভেন হ'লে আনটো কিমান হ'ব আনটো যদি আমি এক্স বুলি ধৰি লওঁ তেনেহ'লে সমীকৰণটো এনেকুৱা ধৰণৰ হ'ব এইটোৰ সমাধানটো এনেকুৱা হ'ব এটা দিয়া আছে এলেভেন এলেভেন ইণ্টু এক্স ইজ ইকুৱেল টু মাইনাছ থাৰ্টি থ্ৰী ইয়াৰে পৰা আমি এক্সটো যদি এইফালে ৰাখি দিওঁ এলেভেনটো এইফালে গ'লে হৰণ হ'ব মাইনাছ থাৰ্টি থ্ৰী হৰণ এঘাৰ এতিয়া এঘাৰৰে যদি আমি থাৰ্টি থ্ৰীক হৰণ কৰোঁ তেতিয়াহ'লে কিমান বাৰ যাব এঘাৰ ইণ্টু থ্ৰী মাইনাছ থ্ৰী হ'ব এইটো এইফালে লিখি দিছোঁ মাইনাছ থ্ৰী আনটো সংখ্যা হ'ব মাইনাছ থ্ৰী এইটো হ'ব এন্সাৰ থ্ৰী নাম্বাৰৰ ওৱান টু এতিয়া টু নাম্বাৰটো লৈ আহিছোঁ একেই নিয়মতে হ'ব টু নাম্বাৰটোত দিছে যিকোনো যেতিয়া অখণ্ড সংখ্যাৰ পূৰণফল দিয়া আছে ফিফটি ওৱান তাৰে এটা মাইনাছ ওৱান হ'লে আনটো কিমান হ'ব আনটো আমি ধৰা হ'ল আনটো সংখ্যা এক্স এনেকুৱাকৈ লিখিব লাগিব লিখি ল'বা তোমালোকে ধৰা হ'ল আন্তঃসংখ্যা এক্স এটাকৈ কি হ'ব মাইনাছ ওৱান ইণ্টু এক্স ইজ ইকুৱেল টু ফিফটি ওৱান এতিয়া আমি এক্সটো যদি এইফালে ৰাখি দিওঁ মাইনাছ ওৱানটো সেইফালে গ'লে কি হ'ব ফিফটি ওৱান হৰণ মাইনাছ ওৱান ত মাইনাছ ওৱান এ ফিফটি ওৱানত হৰণ কৰিলে কিমান হ'ব মাইনাছ ফিফটি ওৱান হ'ব আৰু এইটো হ'ব এনচাৰ ছেকেণ্ড নম্বৰটো নেক্সট থাৰ্ডটো লৈ আহিছোঁ তিনি নম্বৰ কুৱেশ্যনটো দিয়া আছে যিকোনো অখণ্ড সংখ্যা এৰ বাবে মাইনাছ ওৱান ইন্টু এৰ মান মাইনাছ ওৱান ইন্টু এ যিকোনো আমি এটা অখণ্ড সংখ্যাৰ লগত যদি মাইনাছ ওৱান এটা পূৰণ কৰোঁ তেতিয়া কি হ'ব সংখ্যাটোৰ আগত এটা মাইনাছ আহি যাব ইজিকেলটো হ'ব মাইনাছ এ এইটোৱে হ'ব এন্সাৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ উপযুক্ত বিধি প্ৰয়োগ কৰি পূৰণ ফল নিৰ্ণয় কৰা প্ৰথমটো দিয়া আছে ওৱান টুৱেণ্টি ফাইভ ইণ্টু মাইনাছ ফিফটি ফ'ৰ ইন্টু এইট পূৰণৰ যিবিলাক বিধি আছিলে বিধিবিলাক আছিলে ক্ৰম বিনিময় বিধি নেক্সট অন্য এটা বিধি আছিলে বিতৰণ বিধি সেই সকলোবিলাক ইয়াতে যিটো যোনটোত প্ৰয়োগ হয় তেনেকুৱাকৈ কৰিব লাগিব প্ৰথমটোত আমি ক্ৰম বিনিময় বিধিটো প্ৰয়োগ কৰিলে সহজ হ'ব এইটোত প্ৰথমতে ওৱান টুৱেণ্টি ফাইভ ইয়াৰ লগত আমি যদি এইটটো ইনটো কৰোঁ তো তেতিয়া এইটো পূৰণ কৰিবলৈ ইজি হ'ব অৰ্থাৎ ইয়াতে এইটটো আমি আগফালে লিখিম আৰু নেক্সট মাইনাছ ফিফটি ফ'ৰটো শেষত লিখিম অৰ্থাৎ এইটো ক্ৰম বিনিময় বিধি প্ৰয়োগ কৰিম ত' এতিয়া প্ৰথম দুটা পূৰণ কৰিলে হ'ব ওৱান টুৱেণ্টি ফাইভ ইন্টু এইট এইট ইণ্টু ফাইভ ফৰ্টি ফ'ৰ্টি জিৰ' আহিব কি হ'ব ফ'ৰ নেক্সট এইট ইনটো টু ছিক্সটিন ছিক্সটিন প্লাছ ফ'ৰ টুৱেণ্টি টুৱেণ্টি জিৰ' হ'ব টু কেৰি হ'ব নেক্সট এইট ইন্টু ওৱান এইট প্লাছ টু টেন অৰ্থাৎ ওৱান থাউজেণ্ড হ'ব এই দুটা পূৰণ কৰিলে ইয়াৰ লগত ইন্টু মাইনাছ ফিফটি ফ'ৰ ত' মাইনাছ ফিফটি ফ'ৰটো পূৰণ কৰিলে মাইনাছ ফাইভ ফ'ৰ লিখি পেলাই ইয়াতে যিকেইটা জিৰ' আছে দি দিলে হৈ যাব জিৰ' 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 অৰ্থাৎ মাইনাছ ফিফটি ফ'ৰ থাউজেণ্ড হ'ব প্ৰথমটোৰ পূৰণ ফল এতিয়া আমি ছেকেণ্ড কুৱেশ্যনটো লৈ আহিছোঁ ইয়াতো ক্ৰম বিনিময় বিধিটো প্ৰয়োগ কৰিলে ইজি হ'ব ফ'ৰটো আমি ইয়াত আগত লৈ আহিম তাৰপিছত টুৱেণ্টি ফাইভৰ লগত ইণ্টু কৰিলে হাণ্ড্ৰেড হ'ব তেনেকুৱাকৈ কৰিম এইটো ইয়াতে চলিউচন কৰি দেখুৱাইছোঁ মাইনাছ টুৱেণ্টি ফাইভ ইণ্টু ফ'ৰ এইখিনি আমি এক্সট্ৰাকৈ ৰাখি দিম আৰু এইফালে মাইনাছ নাইণ্টি চেভেনটো ব্ৰেকেটত ৰাখি দিম ঠিক আছে এতিয়া এই দুটা পূৰণ কৰিলে হ'ব মাইনাছ টুৱেণ্টি ফাইভ ইণ্টু ফ'ৰ মাইনাছ হাণ্ড্ৰেড হ'ব মাইনাছ হাণ্ড্ৰেড ইন্টু মাইনাছ নাইণ্টি চেভেন ত' নাইণ্টি ছেভেনৰ লগত হাণ্ড্ৰেড এটা পূৰণ কৰিলে নাইণ্টি চেভেন লাইট হ'ব আৰু দুইটাতে যিহেতু মাইনাছ আছে গতিকে মাইনাছে মাইনাছে প্লাছ হৈ যাব নাইণ্টি চেভেন আৰু দুটা জিৰ' হৈ যাব অৰ্থাৎ নাইন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড হ'ব ইয়াৰে পূৰণ ফল নেক্সট থাৰ্ড কুৱেশ্যনটো লৈ আহিছোঁ দিয়া আছে মাইনাছ টুৱেণ্টি চেভেন ইন্টু মাইনাছ থাৰ্টি থ্ৰী ইয়াতে আমি পূৰণৰ বিতৰণ বিধিটো ব্যৱহাৰ কৰিব পাৰিম প্ৰথমতে মাইনাছ টুৱেণ্টি চেভেনটো লিখি লৈছোঁ নেক্সট ইন্টু আমি মাইনাছ থাৰ্টি থ্ৰী থাৰ্টি প্লাছ থ্ৰী তেনেকুৱাকৈ লিখিব পাৰিম মাইনাছটো দি লৈছোঁ ইয়াৰ পিছতে থাৰ্টি প্লাছ থ্ৰী থাৰ্টি থ্ৰী এইটো এনেকুৱাকৈ ভাঙি পেলাই লিখিম এতিয়া মাইনাছ টুৱেণ্টি চেভেনৰ লগত এবাৰ মাইনাছ থাৰ্টি পূৰণ হ'ব আকৌ প্লাছ মাইনাছ টুৱেণ্টি চেভেন ইণ্টু মাইনাছ থ্ৰী ত' এই দুটা পূৰণ কৰিলে হ'ব এটা জিৰ' আহিব নেক্সট থ্ৰী ইণ্টু ছেভেন টুৱেণ্টি ওৱান ওৱান থাকিব টু কেৰি হ'ব থ্ৰী ইণ্টু টু ছিক্স ছিক্স প্লাছ টু এইট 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 হাণ্ড্ৰেড টেন মাইনাছ ছেভেন আছে প্লাছ হ'ব নেক্সট প্লাছ এই দুটা মাইনাছ ছেভেন আছে প্লাছ হ'ব থ্ৰী ইন্টু ছেভেন টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান টু কেৰি হ'ব নেক্সট থ্ৰী ইন্টু টু ছিক্স ছিক্স প্লাছ টু এইট অৰ্থাৎ এইট্টি ওৱান এতিয়া দুয়োটা যোগ কৰিলে এইট হাণ্ড্ৰেড টেন আৰু এইট্টি ওৱান যোগ কৰিলে হ'ব এইট নাইণ্টি ওৱান এইটো হ'ব এনচাৰ কুৱেশ্যন নাম্বাৰ থ্ৰী টু নেক্সট ফোন নম্বৰটো লৈ আহিছোঁ ফোন নম্বৰটো দিয়া হৈছে টুৱেণ্টি ফাইভ ইন্টু মাইনাছ ফিফটি এইট প্লাছ মাইনাছ ফিফটি এইট ইন্টু মাইনাছ থাৰ্টি ফাইভ এই দুটাৰ লগত মাইনাছ ফিফটি এইট আৰু এই দুটাৰ পৰা মাইনাছ ফিফটি এইটটো আমি কমন ল'ব পাৰিম ইয়াতে যদি আমি মাইনাছ ফিফটি এইটটো লৈ দিওঁ তেতিয়া ভিতৰত থাকিব ইণ্টু এইফালে থাকিব টুৱেণ্টি ফাইভ আৰু এইফালে থাকিব প্লাছ মাইনাছ থাৰ্টি ফাইভ এতিয়া এইফালে মাইনাছ ফিফটি এইট থাকিলে নেক্সট ইনটু টুৱেণ্টি ফাইভ মাইনাছ থাৰ্টি ফাইভ কৰিলে টুৱেণ্টি ফাইভৰ পৰা থাৰ্টি ফাইভ মাইনাছ কৰিলে হ'ব মাইনাছ টেন এতিয়া টেনৰ লগত যদি আমি মাইনাছ ফিফটি এইটটো পূৰণ কৰোঁ তেতিয়াহ'লে দুইটাত মাইনাছ আছে গোটেই প্লাছ হৈ যাব ফাইভ এইট জিৰ' হ'ব ফাইভ হাণ্ড্ৰেড এইট্টি পাঁচশ আশী হ'ব নাম্বাৰ ফ'ৰটোৰ এন্সাৰ ঠিক আছে এনেকুৱাকৈ আমি অখণ্ড সংখ্যাবিলাক পূৰণ কৰিব লাগিব ইয়াৰে পিছৰ কুৱেশ্যনছখিনি নেক্সট ভিডিঅ'ত আলোচনা কৰি ভিডিঅ'টো ভাল লাগে লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এনেকুৱা বিভিন্ন ধৰণৰ মেথছ তথা অন্যান্য ভিডিঅ'বিলাক লাভ কৰি থাকিবলৈ ধন্যবাদ